সিপাঝাৰৰ ভৱেশ ডেকাৰ জিএমচিএইচত মৰণোত্তৰ পৰীক্ষা সম্পন্ন। ভৱেশৰ মৃত্যু মারপিট কৰাৰ বাবে হৈছিল নে অন্য কাৰণত? পোষ্টমৰ্টেম ৰিপৰ্টৰ অপেক্ষাত ৰৈ আছে সকলো। বাহিৰৰ কাজিয়া বিদ্যালয় পালেগৈ, সেই কাজিয়াৰে কৰুণ পৰিণতি। অকাল মৃত্যুক সাবতি ললে মহৰিপাৰা পদুমপুখুৰী হাইস্কুলৰ নৱম শ্ৰেণীৰ ছাত্ৰ ভৱেশ ডেকাই। কি কাৰণে কাজিয়াৰ সূত্ৰপাত ঘটিছিল সেয়া তদন্তৰ বিষয়ে, কিন্তু কাজিয়া দেখিছিল নৱম শ্ৰেণীৰ আন কেইবাগৰাকীও শিক্ষাৰ্থীয়ে। তেওঁলোকৰ সাক্ষ্য গ্ৰহণ কৰি এতিয়া দৰং আৰক্ষীয়ে চলাইছে ঘটনাৰ অনুসন্ধান। সোমবাৰে নিশাই ছাত্ৰজনৰ মৃতদেহ জিএমচিএইচলৈ নিয়াৰ কথা আছিল। মঙলবাৰে পুৱাহে জিএমচিএইচলৈ নিয়াৰ পাছত সম্পন্ন হ'ল মৰণোত্তৰ পৰীক্ষা। ফৰেনচিকৰ দলৰ নিৰীক্ষণত জিএমচিএইচত ভৱেশ ডেকাৰ মৰণোত্তৰ পৰীক্ষা সম্পন্ন হ'ল, কাৰণ সেই ঘটনাত একাংশই বিচাৰি পাইছে আন এটা দিশো। দৰঙতে চৰ্চা হৈছে ভৱেশ ডেকাৰ শৰীৰত গুৰুতৰ আঘাতৰ চিন নাছিল, শৰীৰৰ দুই এঠাইত আছিল কেৱল আঁচোৰৰ চিন। বিদ্যালয়খনৰ প্ৰধান শিক্ষয়িত্ৰীয়েও কৈছিল ছাত্ৰজনৰ ৰোগৰ কথা। আচলতে ল'ৰাজনৰ মানে মিৰি বেমাৰ থকা বুলি আগতে শুনিছিলোঁ, কিন্তু আজি কিবা এটা ঘটনা সিহঁতে মানে কৰিছে, মই চকুৰে মই দেখা নাই, কিন্তু পিছতহে দেখিলোঁ, মানে এটা সি চেঞ্চলেছ হৈ থকা অৱস্থাতহে দেখিছোঁ। সেয়ে এতিয়া এই ঘটনাক লৈ কোনো এটা সিদ্ধান্তত উপনীত হ'ব পৰা নাই আৰক্ষী তথা স্থানীয় ৰাইজ। আৰক্ষী কিন্তু এটা কথাত স্পষ্ট হৈছে, এই কাজিয়া ভৱেশ ডেকা আৰু দশম শ্ৰেণীৰ সেই ছাত্ৰজনৰ মাজতে হৈছিল। সেই আক্ৰমণকাৰী সেই ছাত্ৰজনক প্ৰেৰণ কৰা হৈছে শিশু গৃহলৈ। আমি এতিয়ালৈকে যি তদন্ত আমাৰ চলি আছে, প্ৰিলিমিনেৰী আমাৰ তদন্ত চলি আছে, সেই তদন্ত চলালৈকে আমি গম পাইছোঁ যে মূলতঃ মাৰপিট যিটো হৈছিলে এই দুজন ছাত্ৰৰ মাজতেই হৈছিলে, যোনজন ছাত্ৰৰ আপোনাৰ মৃত্যু ঘটিছে আৰু যোনজন চি চি এল হয় তেখেত দুজনৰ মাজতেই মাৰপিটটো হৈছিলে মূলতঃ। অৱশ্যে তাত বহুত আই উইটনেছ আমি পাইছোঁ, তেওঁলোকৰ সহপাঠী আছে, আৰু সেই মৰ্মে আমি তেওঁলোকৰ আমি ষ্টেটমেণ্ট ৰেকৰ্ড কৰি আছোঁ আৰু আমাৰ তদন্ত আমি আগবঢ়াই লৈ গৈ আছোঁ। মৰণোত্তৰ পৰীক্ষাৰ পাছত মহৰিপাৰাৰ ঘৰলৈ লৈ যোৱা হয় ভৱেশ ডেকাৰ মৃতদেহ। মৃতদেহ লৈ যোৱাৰ পাছতেই এক বুজাব নোৱাৰা পৰিস্থিতি ঘৰখনত, কান্দোনৰ ৰোল উঠিল চৌদিশে। আৰক্ষীয়ে এই ঘটনা সন্দৰ্ভত চলাইছে অনুসন্ধান। একাংশৰ অভিযোগ পদুমপুখুৰী হাইস্কুলত চৰম অনুশাসনহীনতা, সেই বিষয়তো তদন্ত চলাইছে দৰং আৰক্ষীয়ে। বিদ্যালয়খনৰ প্ৰধান শিক্ষয়িত্ৰীক মাৰাথন জেৰা চলোৱা হৈছে। দৰঙৰ অতিৰিক্ত আৰক্ষী অধীক্ষক ৰোজী তালুকদাৰৰ নেতৃত্বত চলোৱা হৈছে জেৰা। আন তিনি ছাত্ৰকো সোধা পোছা অব্যাহত আৰক্ষীৰ। এই ঘটনা সমাজৰ বাবে উদ্বেগজনক, উঠি অহা প্ৰজন্মৰ অসহিষ্ণুতাৰ প্ৰমাণ। বিষয়টোক লৈ চিন্তিত দৰঙৰ সচেতন ৰাইজ। সকলোৱে দাবী কৰিছে ঘটনাৰ উচিত তদন্ত হওক, দোষীয়ে শাস্তি পাওক, সাৱধান হওক অভিভাৱক, শিক্ষক শিক্ষয়িত্ৰীসকলে উপলব্ধি কৰক নিজৰ দায়িত্ব, এনে শোকাবহ ঘটনাৰ পুনৰাবৃত্তি নঘটক কেতিয়াও। ব্যুৰো ৰিপৰ্ট, এন কে টিভি প্লাছ।